এজন ডাঙৰীয়া লেগাই লগাই আহি আছে। নমস্কাৰ, কৈ দিয়ক কি কয়। সকলোকে স্বাগতম জানাইছো আমাৰ চেনেলটোত। ফুটানো ফুটাকৈ হাঁহিৰে মোৰ মন কোনোবা দেখলৈ উৰে আবেলি যদি যাব পাৰে। আমি যদি নাযাওঁ চটকাত যাম, এতিয়া আমি চটকাত মাৰিম, যিহেতু ধুনীয়া হৈ আহি আছে। আমাৰ গাড়ী লাইটবোৰ নাই, ৰাস্তা সৰু ৰাস্তা, চাইডে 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 ঘটনা ঘটি গৈছিলে। এতিয়া ৰাস্তা সৰু ৰাস্তা একদম দূৰলৈ সময়ো নাথাকে নহয়, এই সুততে উতিবাহী ফুৰে ময়ো যে নাথাকো, সেই সুততে উতিবাহী ফুৰি ময়ো যে নাথাকো ৰঙে আলেঙে বিচাৰিলে ৰাস্তাটো অকণমান হেৰি হৈ লাগি লাগি গ'ল। আগে হাম লোক মঞ্জিল পঞ্চ গিয়া, আমি দেখাঙ্গে এক মেহমান কো, আইয়ে দেখে আমারি মেহমান। হ্যাঁ হুঙ্গলা কর এবার হুঙ্কলা যা, আমার ডাঙরিয়া হে লেমা লেমা আহি আছে দেই, এজন ডাঙরিয়া লেমা লেমা আহি আছে। বাইক চলাই বেচা এক্সিডেণ্ট হৈ গ'ল, এক্সিডেণ্ট হৈ মানে পিছত ভৰিত অলপ ঠিক পাইছে, এতিয়া ভাল আছে অকণমান। আমাৰ এজন ডাঙৰীয়া, নমস্কাৰ, কৈ দিয়ক কি কয়। সকলোকে স্বাগতম জানাইছো আমাৰ চেনেলটোত। আমাৰ ডাঙৰীয়া এটা গিফ্ট দিব আহিছো, কি আছিলে বাৰু, দিম লাহেকৈ দিম দেখুৱাম। বাকী ঠিকে আছো, ঠিকে আছো বৰ্তমান, ঠিকে আছো ন। বলা ক'ত যাম এতিয়া, ক'ত যাবা এতিয়া, যামগৈ ৰুমত যামগৈ। বিয়া চিয়া পাতে মানুহটো খিলাই গ'লো যে, ভালে ভালে আছো, ভালে আছো। মোৰ চেনেলটো অনুপম মিশ্ৰ ব্লগ চেনেলটো আপুনি লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব,
গল সিহঁতকো এৰিলো, কাপোৰ কানি খোলা হ'ল, অন্ধকাৰো হৈ গ'ল, কথা চথা পাতিলো অকণমান, এতিয়া যাওঁ গৈ ৰাওনা বাই বাই, যদি ইমান আছিলে 7টা বাজি গ'ল, হ'ব বাই বাই, লেটছ গ'